নমস্কাৰ বন্ধুসকল, মোৰ এই কামত নহা চেনেলটোৰ আপুনি চাব অহা বাবে আপোনাক ধন্যবাদ দিছোঁ প্ৰথমতে। আৰু আশা কৰোঁ বন্ধুসকল ভিডিঅ'টো শেষলৈকে চাব। আৰু বেছি কথা নকওঁ, মেইন টপিকলৈ আহোঁ। মানে ঠেলা চেলা লৈছোঁ কাৰণ বাঁহডাল আনবা যাওঁ। বাঁহডাল আনবা যাই কিনে এটা মিছন লৈছোঁ যে এইবাৰ আগতো খেতিৰ মিছন গেল, এইবাৰ তাৰমানে বন্ধুসকল এটা মিছন লৈছোঁ যে এখন বাঁহৰ টেবুল বানাম। টেবুল গতিকে বন্ধুসকল বাঁহৰ টেবুল বানাৰ এই মিছনটোত আপুনি মোৰ লগত অংশগ্ৰহণ কৰক আৰু আমি বাঁহ চালৈ যাই এনেকুৱা এখন টেবুল বানাম বন্ধুসকল, আপুনি দেখিলে পাগল হৈ যাব। ফুলকা বাঁহৰ টেবুল। আৰু বন্ধুসকল মই বৈদ্য বাঁহৰ চোপাত তলৰাইছোঁ এতিয়া ফুলকা বাঁহৰ চোপা। আৰু এইডাল বাঁহডাল বাগৰি আছে আৰু এইডাল মই কাটি সেনে লৈ যাই আছোঁ বন্ধুসকল। আৰু বন্ধুসকল ইয়াতে কাটিবলৈ ষ্টাৰ্ট দিলোঁ। আৰু বন্ধুসকল মই ঘৰ আহি পালোঁ। তাৰমানে বন্ধুসকল কি হ'ল, ৰাস্তাত ঠেলাখন উঠাৱা নহ'ল। মই যে টানিলোঁ মস্ত পানী আহিছে, মানে এই গোটেই ভিজিছোঁ, মই পানী লাগি আছে আৰু ঠেলাখন এইখন পৰি আছে তাতে। আচ্ছা বন্ধুসকল, এনেকৈ লৈ আহিলোঁ ফুলকা বাঁহ আৰু এই ফুলকা বাঁহৰে নিৰ্মাণ হ'ব বাঁহৰ টেবুল। আৰু বন্ধুসকল এতিয়া মই এই টেবুলখনৰ কাৰণে জোখা লওঁ আৰু হেকচুখন বা ক'ত আছে। হেকচু ৰেডি আৰু এইখন জোখা আৰু যাই আছোঁ বাঁহ কাটা। আৰু বন্ধুসকল এইকেইডাল বাঁহ আনি ইয়াতে বাগৰাই থৈ দিছোঁ আৰু এই বাঁহকেইডালক মই এখন টুকুৰা টুকুৰি কৰি 4টা খুঁটা বনাব লাগে এই হেকচুৰ সহায়ত। আৰু বন্ধুসকল ইয়াতে মই কাটিবৰ কাৰণে এনেকৈ ৰেডি জোখা দি ল'লোঁ। In my veins, I've been driving this train, years in this lane. বন্ধুসকল হেকচুখন ভাঙালো, এটা খুঁটা কাটলো না নাই, হেকচু গেল ভাঙি চালা। বন্ধুসকল এই কি 4 টুকুৰা হ'ল আমাৰ মেটেৰিয়েল কেইটুকুৰা আৰু এই 2 টুকুৰা চাইডৰ। বন্ধুসকল মই এডাল দেওবাহৰ সন্ধানত আছোঁ বন্ধুসকল। এয়া দেওবাহৰ চোপা, চম্পহাৰ দেওবাহ নকবি দে, মই মনে মনে কাটাইছোঁ সুধিয়া বন্ধুসকল। মই পুৰাত বাঁহ বিচাৰি আছোঁ এডাল পুৰাত বাঁহ, পুৰাত এডাল পুৰাত। So friends, now cutting bamboo. বন্ধুসকল বাঁহডাল কাটলোঁ, তাৰমানে মনে মনে বাঁহ কাটাতো আধা ফালি গেল। চা কলৈকে ফালিল বাও আধা গেল, মোৰ এনে বাঁহ ভৰি আছে ইয়াতে। বন্ধুসকল মই বাঁহ চাহ কাটি ল'লোঁ, হেকচু মেকচু ডাও চাউল দিছোঁ, গতিকে চব অফিচৰ কামলৈ। So friends, this is my selfie stand. I am making this selfie stand one time using a bamboo. So I fitting this selfie stand and seeing to you my making a table. গতিকে বন্ধুসকল এই খুঁটাটা মানে এতিয়া জোখাৰ কাৰণে ইয়াতে থিয়া কৰিছোঁ আৰু ইয়াৰ পৰা ইয়াতে জোখা লৈ আৰু আমি দেওবাৰডাল কাটি দিম বন্ধুসকল। এইডাল জোখা এটা লৈছোঁ মই আৰু এইবাৰ কাটি আছোঁ। আৰু বন্ধুসকল মই এই দেওবাৰডাল এনেকৈ কাটি ল'লোঁ, ইয়াতে 4 টুকুৰা, ইয়াতে 4 টুকুৰা। গতিকে মই এইখিনি অলপ চাচি চুলকি ফিট কৰোঁ বন্ধুসকল। এইখিনিত এটা ফুটা কৰিব লাগিব আৰু এইখিনিত এটা ফুটা কৰিব লাগিব। এতিয়া মই চেন দি লওঁ, তাৰপিছত এইখিনিত এটা লাগিব, এইখিনিত এটা লাগিব বন্ধুসকল। এতিয়া ফুটা কৰিব লাগিব এটা আৰু এটা ফুটা কৰিব লাগিব। বন্ধুসকল ফুটাটো মই কৰি দিলোঁ এটা ফুটা আৰু বেলেগ ফুটা কৰি আছোঁ মই।
আৰু বন্ধুসকল প্ৰায় আধাখিনি কাম আমাৰ শেষ হৈ গ'ল। ইয়া 4টা খুঁটা ৰেডি, ইয়া 2টা ধাম, আৰু ইলা সৰু সৰু, আৰু এতিয়া হ'ল সৰু সৰু, আৰু এইখন হ'ল দাহ। গতিকে আমি পিছৰ পৰ্যায়লৈ আগবাঢ়ো।
আৰু বন্ধুসকল মই এই অশেষ কষ্টৰে মই এই কি আছিল বাঁহৰ টেবুলখন বনালোঁ সেই সিদিনাৰ পৰা ভিডিঅ' এটা যদিও 10 মিনিটত দেখালোঁ কিন্তু মোৰ 10 দিনমান লাগিল সময় গতিকে চাই লওক এইয়া বেম্ব' টেবুল কেনে হৈছে বন্ধুসকল অশেষ কষ্টৰ মূৰত ভিডিঅ' বোলে কি আছিলে টেবুলখন বনালোঁ গতিকে বন্ধুসকল যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে কিবা কিবি কৰবি নকওঁ সেইখিনি